আমি অসম তৃণমূল কংগ্ৰেছৰ পৰা এই প্ৰতিনিধি দল আহিছোঁ তেওঁৰ শোক সন্তপ্ত পিতৃ মাতৃ আৰু অন্যান্য পৰিয়ালবৰ্গক সমবেদনা দিবলৈ এতিয়া সমবেদনা দিয়াৰ বাহিৰেটো আমাৰ একোৱেই নাইকিয়া কিন্তু ভগৱানৰ ওচৰত এই শিশুটিৰ আত্মাৰ সদগতি কামনা কৰিছোঁ তেওঁৰ পিতৃক আমি সাহস দিছোঁ আৰু ভগৱানেও যেন তেওঁৰ পিতৃক শক্তি দিয়ে ধৈৰ্য ধৰি পৰৱৰ্তী কামবিলাক চলাই নিবৰ বাবে আৰু আমি এইটোৱে আশা কৰিম সকলোৰে ওচৰত চৰকাৰৰ ওচৰতো যাতে অবিনাশৰ যি ঘটনা হ'ল এইটোৱেই অসমত শেষ ঘটনা যাতে হওক আৰু যাতে ঘটনা এনেকুৱা নহওক আৰু যাতে দ্বিতীয়জন অবিনাশ এনেকৈ মানে কৰুণ মৃত্যু যাতে সাৱটি ল'ব লগা নহয় আৰু চৰকাৰেও এই অবিনাশৰ ঘটনাটোৰ পৰা চৰকাৰেও এইটো শিক্ষা ল'ব লাগে যে মহানগৰীৰ যিমানবিলাক উন্মুক্ত যাক ফুটপাথ আছে যাক নলা আছে সেইবিল যাতে সরকারে তার নিরাপদ ব্যবস্থা লাগে সরকারে যাতে এনেক দুর্ঘটনা যাতে নহয় আমি তার দেখিছ অবিনাশর পিতৃ অবস্থাও যে কোনোমতে পেটে ভেটে খাই থাকা গতি সরকারক আমি এটা অনুরোধ করি তার যাতে কিবা এটা সরকারে অনুদান দি এটা ভাল কর্মসংস্থাপনের যাতে ব্যবস্থা করে দিয়ে এনেকুৱা ঘটনা আগতেও বহুত কেতিয়াবা আমি শুনিছোঁ কোনোবা বৃদ্ধ মানুহো মৰিছে তাত অন্য মানুহো তেনেকৈ সোমাই মৰিছে বা মানে শাৰীৰিকভাৱে সাংঘাটিক ধৰণে আঘাতপ্ৰাপ্ত হৈছে ঘূনীয়া হৈছে কিন্তু চৰকাৰে বা কৰ্পৰেশ্যনে মিউনিচিপাল কৰ্পৰেশ্যনৰ এইটো দায়িত্ব এটা ঘটনা হোৱাৰ পিছত তেওঁলোকৰ শিক্ষা ল'ব লাগে কিন্তু ঘটনাৰ পিছত ঘটনা হৈ আছে গতিকে চৰকাৰে খুব মানে কেজুৱেলি লৈছে এই কথাবিলাক আৰু মিউনিচিপাল কৰ্পৰেশ্যনৰ এইটো দায়িত্ব কাৰণ আমি সকলো ৰাইজে গুৱাহাটীবাসীৰ ৰাইজে টেক্স দিছে ৰাইজৰ সুবিধাৰ কাৰণে তেওঁলোকে টেক্স লৈছে ৰাইজৰ পৰা টেক্স লোৱাত যদি তেওঁলোক ইমান উস্তাত তেতিয়াহ'লে সেইমতে ৰাইজক মিনিমাম সেৱাখিনিতো ৰাইজক দিব লাগে গতিকে সেইকাৰণে আমি ভাবোঁ গুৱাহাটীত যিমানবিলাক মানে সংগঠন আছে সকলোবিলাক দল মত সংগঠনে এইটো এটা জনমত কৰা উচিত এইটো এটা গোটেই গুৱাহাটীত যাতে যিমানবিলাক উন্মুক্ত গোটেই গুৱাহাটী মহানগৰীৰ ভিতৰত সকলোবিলাক ফুটপাথ সকলোবিলাক নলা যাতে সম্পূৰ্ণৰূপে নিৰাপদ ব্যৱস্থা কৰা হয় তাৰ কাৰণে আমি দাবী জনাইছোঁ